আগতে ৰাস্তাটো পুৰা এপিটেপিট বুকা হয় আৰু আমি বুকাৰ মাজে আহা-যোৱা কৰোঁ আৰু আমাৰ ইয়াত বহুত বান্দৰ আছে বান্দৰে আমাক পুৰা খেদে আৰু আহি ৰাস্তাৰ হেই কিনিলে ৰৈ থাকোঁ নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল মই জুন হাজৰিকাই মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ব্যস্ততাৰ কাৰণে বহুত দিন ধৰি মাহঁতৰ ঘৰলৈ আহিব পৰা নাছিলোঁ সেই গতিকে আজি আহিছোঁ লগতে ইয়াৰ ৰাখী ভণ্টি আৰু মই দুইজনী আহিছোঁ মায়ে ভাত বনাইছে আৰু আজি মায়ে ভাত খাব মাতিছে গতিকে আহি আছোঁ এইটোৱে হ'ল আমাৰ ঘৰলৈ যোৱা ৰাস্তা মানে আগতে আমি এইটো ৰাস্তাই অহা যোৱা কৰিছিলোঁ সৰুতে এইটো ৰাস্তাই অহা যোৱা কৰিয়ে ডাঙৰ হ'লোঁ আৰু আজিকালি অলপ ব্যস্ত থকাৰ কাৰণে ঘৰলৈ প্ৰায় অহা কম হৈ যায় মাহটোত কেতিয়াবা এদিনহে আহোঁ আজি তিনিমাহ মানে হ'ল গাঁৱতে যদিও মাহঁতৰ ঘৰলৈ অহা নাই ৰাখীও আহিব পৰা নাই কাম বনৰ কাৰণে আজি ক'লোঁ বই মাহঁতৰ ঘৰলৈ যাওঁ আৰু মায়ে ক'লে আ ভাত বনাইছোঁ খাই যাহি আৰু আহি আছোঁ আমি দুইজনীয়ে তাৰপাছতে এইটো দেখিছে ৰাস্তাটো এইটো আগতে ৰাস্তাটো পুৰা এপিটেপিট বোকা হয় আৰু আমি বোকাৰ মাজে অহা যোৱা কৰোঁ আৰু আমাৰ ইয়াত বহুত বান্দৰ আছে বান্দৰে আমাক পুৰা খেদে আৰু আহি ৰাস্তাৰ সেইখিনিলৈ ৰৈ থাকোঁ মায়ে আহি আগবাঢ়ি আহি লৈ যায় তেনেকৈ আমি ইয়াতে ডাঙৰ দীঘল হৈছিলোঁ যদিও মানে ঠাইডোখৰ পিছপৰা বা হাবি বন আছে জংঘল আছে কিন্তু বহুত শান্তি আছে আমি ইয়াত সৰুতে বহুত শান্তিয়ে ডাঙৰ দীঘল হ'লোঁ বহুত ভাল লাগে পৃথিৱীৰ আটাইতকৈ প্ৰিয় ঠাই এইডোখৰ আমাৰ আটাইতকৈ প্ৰিয় ঠাই য'ত থাকি বহুত ভাল লাগে আপুনি একো নকয় নেকি কথা ক'বলৈ লাজ কৰে মোবাইললৈ চালেই লাজটো লাগি যায় মানে এনেকৈ বহুত কথা কয় কিন্তু মোবাইললৈ চালেই বাইদেউ লাজটো লাগিয়ে যায় আমাৰ চুবুৰীটোত বেছি মানুহৰ ঘৰ নাই দহঘৰমান আছে কিন্তু বহুতে উঠি উঠি ইয়াৰ পৰা গৈ আছে এয়া এটা ঘৰ দেখিছে ইয়াত পদূলি আৰু সেইফালে এটা ঘৰ আছে সেইফালেও এটা ঘৰ আছে মুঠতে আমাৰ চুবুৰীটো ছয় সাতটামানে ঘৰ আছে এতিয়া আৰু মানুহৰ ঘৰ আছিলে বহুতে গুচি গ'ল ইয়াৰ পৰা উঠি কিন্তু আমাৰ মাহঁত এতিয়াও আছে আৰু এইবিলাক দেখিছে একদম ঠাণ্ডা শান্ত মানে আগতে আমাৰ ঘৰলৈ কোনোবা আহিলে মানে কয় যিহেতু মই কবিতা লিখোঁ সকলোৱে কয় তই কবিতা লিখিব পাৰিবিয়ে কাৰণে ঠাইডোখৰে কিবা কবিতা লগা বহুত সুন্দৰ বুলি কয় একদম প্ৰাকৃতিক পৰিৱেশ চাৰিওফালে সেউজীয়া একো নাই হাই হুৰুমি নাই চহৰৰ কোনো কৃত্ৰিমতা নাই সম্পূৰ্ণ নিভাঁজ সম্পূৰ্ণ মানে একদম পৰিপাটি দেখিছে এয়া গৈ আছোঁ ঘৰলৈ অকণমান আছে পাই যাম এয়া আমাৰ ঘৰৰ পদূলি আদি গৈ আছোঁ দীঘল পদূলি আছে মায়ে আজি কি কি চব্জিৰে ভাত বনাই থৈছে ক'লে মানেহে গম পাম এতিয়া আমাৰ বেছি বন্ধু বান্ধৱী নাই আমাৰ গাঁৱত আমি মানে ঘৰতে আৰু বন্ধু বান্ধৱী আমাৰ ভণ্টিহঁতে মোৰ ভাল বান্ধৱী ক'ৰবালৈ গ'লে ভণ্টিহঁতৰ লগতে যাওঁ বেলেগ কাৰোবাৰ লগত যোৱাটো নহয় যিহেতু ভণ্টিহঁত আছেই নথকা হ'লে বেলেগ কথা সিহঁত যেতিয়া আছে গতিকে সিহঁতৰ লগতে ক'ৰবাত যাওঁ এজনী আমাৰ পখিলা এইফালে আছে এজনী আমাৰ সৰু ভণ্টি ছোৱালী পক্ষী মাহঁতৰ লগতে থাকে তাই ইয়াতে পঢ়ে নাই শুনো মই অহাৰ কাৰণে দৌৰি আহিছে ভাত খালা নাই খালা কি হ'ল হাঁহি দিলা যে বলা ৰাখী ভণ্টি আৰু মই বহিছোঁ আহি মায়ে ভাত বাঢ়ি আছে আৰু ভাত দিব এতিয়া আমি খাম এয়া মায়ে ভাত দিছে আমাক ভাত কি কি দিছ মা এয়া দেখিছে ইমান ধুনীয়াকৈ যতনাই দিছে ৰুটিও বনাই থৈছে ভাত দাল বেঙেনা ভাজি আৰু সেই কি চাটনি এইবিলাক চাটনি বনাই থৈছে এয়া দেখিছে আমি ভাত খাই উঠিলোঁ আৰু ভণ্টিয়ে তামোল কাটি আছে এয়া ৰাখী ভণ্টিয়ে ভাত খালোঁ মায়ে থাল বাতিকেইটা ধুই দিওঁ কৈছিলোঁ ধুব নাই দিয়া নিজে ধুই আছে ধুই আছে মায়ে আগৰ পৰাই আমাক কাঁহী বাতি ধুব নিদিয়ে আমি ঘৰত সৰুৰ পৰা যিমান ডাঙৰ দীঘল হ'লোঁ ঘৰত কেতিয়াও কাঁহী বাতি ধুই পোৱা নাছিলোঁ আৰু মায়ে কেতিয়াও ধুব দিয়া নাছিলে এতিয়াও ধুবলৈ নিদিয়ে ঘৰলৈ আহিলে ভাত খালে মায়ে ধুই দিয়ে কাঁহী বাতিবিলাকে দেখিছে ধুই আছে
আমাৰ গাঁৱৰ ভিতৰত আমাৰ ঘৰখনতে আছিলে আটাইতকৈ বেছি ফল মূল, সকলো ধৰণৰ ফল মূল আমাৰ ঘৰত আছিলে, কল বন আদি কৰি সকলোবিলাক। এয়া কুণ্ডিল নদীয়ে সব খহাই লৈ গ'ল, এতিয়া অলপমান আছে এইবিলাক। দেখিছে তামোল গছ, এইবিলাক আমাৰ ঘৰত তামোলে তামোল আছে। এইজোপা হ'ল ঠেৰেজু গছ, এয়া দেখিছে ঠেৰেজু, আপোনালোকৰ ফালে ঠেৰেজু আছেনে নাই নাজানো। এইবিলাক হ'ল ঠেৰেজু, ঠেৰেজু এতিয়া কেঁচা হৈ আছে, পকিলে খাবলৈ ভাল। আমাৰ এফালে বহুত ঠেৰেজু আছে, এয়া দেখিছে ঠেৰেজু লাগি আছে এতিয়া। এইবিলাক ঠেৰেজু কিন্তু এতিয়া কেঁচাকৈ নাখায়, পকিলে খাবলৈ ভাল হয়। আৰু এই সৰুতে ঠেৰেজু কেনেকৈ খাইছিলোঁ চাওক, ঠেৰেজিটো দেখিছে নহয়, এইটো আমি একদম ক্ৰককৈ তাৰ দুভাগ দুভাগ কৰোঁ, তাৰপাছত ইয়াত নিমখ আৰু জলকীয়া ভৰাই একেবাৰে চুবাই খাই দিওঁ, ভাঙি দেখুৱাই লাগিছিলে, ভাঙি দেখুৱাই এনেকৈ খাইছিলোঁ চাওক। তাৰ মাজত ভাঙি দিওঁ, ভাঙাৰ পাছত ভিতৰত ইয়াৰ এটা বস্তু থাকে, এই বস্তুটো উলিয়াই দিওঁ চাওক, এই গুটিটো এই বগা ইয়াৰ ভিতৰত এই বস্তুটো উলিয়াই পেলাই দিওঁ। পেলোৱাৰ পাছত নিমখ আৰু জলকীয়া ঠেকে ভৰাই দিওঁ, তাৰপৰা ইয়াক বন্ধ কৰি একেবাৰে আমি চুবাওঁ আৰু খাওঁ, কৰি দিওঁ। বৰ টেষ্টি লাগে তেনেকৈ খাবলৈ। এতিয়া কেহা হৈ আছে, খাবলৈ নাই হোৱা, তিতা হৈছে, এতিয়া তিতা হৈ আছে ন। আম, কঁঠাল, জামুক, লিচু, লেটেকু, বগৰী, কি মা, ঔটেঙা, আমাৰ ঔটেঙাও আছে দেখিছে। এইফালে এই আমাৰ ঘৰৰ পাছফালে এখন নদীখন যিখন দেখিছে, এইখনতে আছিলে আমাৰ এখন ধুনীয়া বাগান, মানে ধুনীয়া এখন বাগিচা আছিলে, য'ত সকলো ফল মূল আছিলে, মানে আম, কঁঠাল, লিচু, লেটেকু, বগৰী, জামুক, নৰা বগৰী, বহাগী বগৰী, হোম বগৰী, সকলোবিলাক ফল মূল আছিলে। আৰু বহুত তামোল আছিলে, আৰু এইফালে আমাৰ বহুত বাঁহ গছ আছিলে, বাঁহ বাৰী এখনো আছিলে, কলবাৰী এখনো আছিলে, আৰু লগতে আমাৰ শাক পাচলি গোটেই এখন পথাৰ এখন আছিলে। এতিয়া আমাৰ এখন পথাৰখন এখন নদী হৈ গ'ল, কিন্তু এই নদীখন এতিয়া শুকাই গ'ল, দেখিছে এতিয়া নদীখন একেবাৰে শুকাই গ'ল, পানীৰ ধাৰটো সিফালে মানে খান্দি দিয়া হ'ল, আগৰ ভিডিঅ'ত দেখুৱাইছিলোঁৱে। আৰু যোৱা বছৰ বানপানীত মানে আমাৰ ঘৰৰ একেবাৰে কাষলৈ নদীখন আহি গ'ল, এয়া ঘৰ আৰু এয়া নদী। ৰাখী ভণ্টি আৰু মই বেছি ডাঙৰ সৰু নহয়, মই তাইতকৈ 3 বছৰ ডাঙৰ, গতিকে আমি একেলগে ডাঙৰ হ'লোঁ। আৰু এই নদীখনত আমি সদায় ৰাতিপুৱা শুই উঠি গা ধুওঁ, মাঘ বিহুৰ উৰুকাৰ দিনা আমি পুৰা 2 এন্ধাৰতে 3 বজাতে উঠোঁ, উঠি কুণ্ডিল নদীত পুৰা সাঁতোৰ, মানে পুৰা হাড় কঁপোৱা জাৰ থাকে, কিন্তু আমি দুজনী একদম সাঁতুৰি সাঁতুৰি গা ধুওঁ। সকলো সাঁতুৰিব নাজানিছিলে, বায়ে মোক শিকালে, তেতিয়াৰ পৰা আমি দুজনী কোনে কিমান আগবাঢ়ি মানে সাঁতুৰি নদীখন পাৰ হ'ব পাৰে আমি কম্পিটিশ্যন লগাইছিলোঁ। প্ৰতিদিনা আমি নদীখন সাঁতুৰি এবাৰ পাওঁ, স্কুল যোৱাৰ আগতে আমি সদায় নদীত গা ধুওঁ, আৰু প্ৰতিদিনা আমি এবাৰ নহয় এবাৰ নদীখন পাৰ হৈ যাওঁ সাঁতুৰি ইপাৰৰ পৰা সিপাৰ হ'বলৈ। আমি তাই মানে সাঁতুৰিবলৈ নাজানিছিলে সৰুতে, মই ধৰি পানীৰ মাজত এৰি দিওঁগৈ, তাৰপাছতে কি কয় উপায় নাই, মই খুব ভয় কৰোঁ, কান্দো, মা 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 বুলি মাতোঁ, তাৰপিছত আ আ সাঁতুৰিব পাৰিবি পাৰিবি বুলি কয়, মই যিমান পাৰে চেষ্টা কৰি এদিন নহয় সাঁতুৰিব পাৰি গ'লোঁ, সেইদিনৰ পৰা মোক কিহে পায় আৰু। মই কিন্তু নিজে নিজে শিকিলোঁ আৰু তাইক মই শিকালোঁ। আৰু এই নদীখন যেতিয়া ভৰ বাৰিষা থাকে আমি পুৰা সাঁতুৰি পাৰ হৈ যাওঁ, মানে যিমানে সোঁত নাথাকক লাগিলে সাঁতুৰি পাৰ হৈ যাব পাৰোঁ। আৰু এয়াই হ'ল আমাৰ ঘৰখন, আমি ইয়াতে ডাঙৰ দীঘল হ'লোঁ, সকলোৱে মিলিজুলি, আমি সকলো ভাই ভনী মিলিজুলি আমাৰ মা দেউতাৰ লগত আমি ইয়াতে ডাঙৰ হ'লোঁ। কিন্তু সেই কুণ্ডিল নদীখনে ঘৰখনৰ চেহেৰাটো অলপ সলনি কৰি দিলে, যদিও এতিয়া আকৌ কুণ্ডিল নদী শুকাই গ'ল, এইখিনি ঠাই আকৌ থাকি গ'ল। এয়া এইখিনি পানী সোঁত চোত নাই, মা মাথা গা নুধুবি খজুৱাব, এয়া মায়ে চুলি ধুই আছে। আৰু এয়া দেখিছে এইবিলাক ভেকুৰী তিতা, এই নদীৰ ওচৰতে আমাৰ ঘৰত মায়ে লগাই থৈছে ভেকুৰী গছজোপা, কেতিয়াবা মায়ে মোলৈ ছিঙি দি পঠায়, কিন্তু আজি মই নিজেই ছিঙি লৈ যাম। আৰু এয়া বহুত কাঁইট আছে, কাঁইট থাকিলেও ইয়াক মানে খাব লাগে, ভেকুৰী যদি মাজে সময়ে খাই থকা হয় তেনেহ'লে মানুহৰ বহুতকেইটা বেমাৰৰ পৰা বাচি থাকিব পাৰি, চুগাৰ প্ৰেছাৰ এনেকুৱা ধৰণৰ বেমাৰবিলাক নহয় সাধাৰণতে এইটো ভেকুৰী খাই থাকিলে।
আৰু আমি প্ৰায় খাওঁ এই ভেকৰিটো বইল কৰিও খাওঁ নহলে তেলত পিয়াজৰ লগত ভাজিও খাওঁ কিন্তু বিশেষকৈ ইয়াক বইল কৰি খাব লাগে মই এতিয়া অকণমান ভেকৰি ছিঙিম মইনা ছিঙিব পাৰিবা নাই মইনা পাৰিবা নাই কাঁইট বহুত আছে ইয়াত দেখিছে বহুত কাঁইট কাঁইট আছে মোনো পলিথিনত ভৰাহি ইয়াত দেখিছে ইয়াক কেঁচাকৈও খাব লাগে কিন্তু মই কেঁচাকৈ খাব নোৱাৰোঁ মই সিজাইহে খাব পাৰোঁ লোৱা পলিথিনটোত ভৰোৱা এয়া পলিথিনত ভৰাই লৈছোঁ আজি বহুত দিনৰ মূৰত এয়া দেউতালা এয়া মা ভণ্টি আমি চবেই বহুতেই কথা চথা পাতিলোঁ ন পক্ষী আৰু ভাতো খালোঁ ঘৰত এতিয়া যাওঁগৈ এতিয়া পক্ষীও মোৰ লগত আজি থাকিব যায় এতিয়া মায়ে তামোল দিছে যিহেতু আমি তামোল খাই ভাল পাওঁ এইবিলাক দেখিছে আমাৰ ঘৰত গোটেই তামোল আৰু তামোল গছ সবফালে মানে তামোলে আছে সেইকাৰণে আমি সৰুৰ পৰা তামোল খাবলৈ শিকিলোঁ আৰু মায়ে সেয়া তামোল দিছে আমাক আৰু তামোল চামোল লৈ ল'লোঁ তামোল খালোঁ এয়া খাই আছোঁ দেখিছে এতিয়া তামোল খালোঁ ভণ্টিয়ে নাছিলেও আজি আনন্দতে বহুত দিনৰ মূৰত মাকৰ ঘৰ পায় এতিয়া মানে আমাৰ জীৱনৰ যিবিলাক দৈনন্দিন কাম আছে সেইবিলাকে আমাক আকৌ আমাৰ ঘৰলৈ টানি লৈ গৈছে আমি যাওঁগৈ ঘৰলৈ প্ৰিয় বন্ধু বান্ধৱীসকল আজি আপোনালোকক আমাৰ এই ভিডিঅ'টো কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব যদি ভাল লাগিল নিশ্চয় লাইক এটা কৰিব আৰু মন্তব্য কৰি জনাবচোন কেনেকুৱা লাগিল এয়া পক্ষীকো এবাৰ দেখুৱাই দিব কৈছে পক্ষীয়ে বোলে এবাৰ ভিডিঅ' তোলায় এজনী পক্ষী আমাৰ আজি ভিডিঅ'টো ইমানতে ৰাখিছোঁ ভিডিঅ'টো কেনেকুৱা লাগিল আপোনালোকে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব আৰু আমাৰ পেজটো আপোনালোকে ফ্লো কৰি ল'ব যাতে আমাৰ এনেকুৱা ভিডিঅ'সমূহ পাই থাকে ঠিক আছে বন্ধু বান্ধৱীসকল আকৌ অন্য এটি ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতি থাকিল আজিলৈ ইমানতে ৰাখিছোঁ ধন্যবাদ।